দৈনিক দুচামুচ ড্ৰাই চিড বা শুকান বীজ কিয় খাব লাগে জানেনে কাৰণ এই ড্ৰাই ছিডবোৰত স্বাস্থ্যকৰ চৰ্বি থাকে আৰু স্বাস্থ্যকৰ চৰ্বিয়ে আমাৰ হৰমোনৰ ভাৰসাম্যতা ৰক্ষা কৰাত সহায় কৰে এই বীজবোৰত ফাইবাৰ থাকে গতিকে ইয়াক আমাৰ ফাইবাৰ বুষ্ট কৰে হজম শক্তি উন্নত কৰে আৰু আমাৰ আন্তলিক অংশটো সুস্থ কৰি ৰাখে তদুপৰি এই বীজবোৰে আমাৰ হৃদযন্ত্ৰৰ প্ৰদাহ বা ইনফ্লেমেশ্যনো দূৰ কৰে বয়স বৃদ্ধিৰ বাবে হোৱা অসুবিধাবোৰো লেহেমীয়া কৰে আৰু বহুদিনলৈ যৌৱনৰ দীপ্তি ধৰি ৰাখে আৰু এই বীজ জাতীয় পদাৰ্থবোৰ খনিজ শক্তিৰ ভঁৰাল আমাক সামগ্ৰীৰ সুস্থতাৰ বাবে যিমান চেলিনিয়াম মেগনেছিয়াম জিংক আৰু কপাৰ লাগে শুকান বীজত সেইবোৰ পোৱা যায় যথেষ্ট পৰিমাণে পোৱা যায় গতিকে দৈনিক আহাৰত কেৱল দুচামুচ বীজ যুক্ত কৰক আৰু নিজৰ জীৱনৰ ডাঙৰ পৰিৱৰ্তনৰ বীজ ৰোপণ কৰক